নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি সংখ্যা প্ৰণালী পাঠৰ অনুশীলনী 1.3 7 নম্বৰ 8 নম্বৰ আৰু 9 নম্বৰ প্ৰশ্নকেইটাৰ সমাধান কৰিম। 7 নম্বৰ প্ৰশ্নটোত কৈছে তিনিটা সংখ্যা লিখা যাৰ দশমিক বিস্তৃতি অবিৰত আৰু অপুনৰাৱৰ্তিত, অৰ্থাৎ অপৰিসমাপ্ত আৰু অপৌনঃপুনিক। আমি এটা কথা জানো, পৰিমেয় সংখ্যাৰ দশমিক বিস্তৃতি হয় পৰিসমাপ্ত নহয় অবিৰত পুনৰাৱৰ্তিত। ইয়াত আমাক এনেকুৱা সংখ্যা লিখিব দিছে যাৰ দশমিক বিস্তৃতি অবিৰত অপুনৰাৱৰ্তিত, গতিকে এই সংখ্যাবিলাক পৰিমেয় সংখ্যা নহয়। যেহেতু এই সংখ্যাবিলাক পৰিমেয় সংখ্যা নহয়, গতিকে এই সংখ্যাবিলাক হ'ব অপৰিমেয় সংখ্যা। গতিকে আমি তিনিটা অপৰিমেয় সংখ্যা লিখি দিলেই হ'ল। √2 এইটো এটা অপৰিমেয় সংখ্যা, √3 এইটো এটা অপৰিমেয় সংখ্যা, √5 এইটো এটা অপৰিমেয় সংখ্যা। আমাক কৈছে তিনিটা সংখ্যা লিখা যাৰ দশমিক বিস্তৃতি অবিৰত আৰু অপুনৰাৱৰ্তিত, গতিকে আমি ইয়াত তিনিটা অপৰিমেয় সংখ্যা লিখিলোঁ। এই অপৰিমেয় সংখ্যাৰ দশমিক বিস্তৃতিটো হ'ব অবিৰত অপুনৰাৱৰ্তিত। মই কেইটামান দশমিক বিস্তৃতিত থকা সংখ্যা লিখোঁ। 0.10 110 1110 1110। ইয়াত দশমিক বিন্দুৰ পিছত দশমিক বিন্দুৰ সোঁফালে থকা কোনো অংকৰ ৰিপিট নাই হোৱা বা কোনো অংকৰ থোপ এটা ৰিপিট নাই হোৱা। কিছুমান ছাত্ৰ ছাত্ৰী ইয়াতে ভুল হয় যে ইয়াত 1 1 1 1 এইবিলাক ৰিপিট হৈছে বা 0 0 0 এইবিলাক ৰিপিট হৈছে। ইয়াত চোৱা, ইয়াত আছে 10 10, ইয়াত আছে 110 110, ইয়াত আছে 1110 1110, ইয়াত আছে 11110 11110। গতিকে ইয়াত কোনো অংকৰ থোপ ৰিপিট নাই হোৱা, গতিকে এইটো এটা হ'ব কি অবিৰত অপুনৰাৱৰ্তিত দশমিক বিস্তৃতি। এইটো অপৰিমেয় সংখ্যা। আৰু দুটা এনেকুৱা সংখ্যা মই লিখোঁ। 0.10 100 1000 1000 1000 10000 1 ... আৰু এটা লিখোঁ 0.230 2300 2300 2300 23। তোমালোকে এই সংখ্যাবিলাক পৰ্যবেক্ষণ কৰা। এই সংখ্যাবিলাক পৰ্যবেক্ষণ কৰিলে তোমালোকে গম পাবা যে এই সংখ্যাবিলাক অবিৰত অপুনৰাৱৰ্তিত। ইয়াক এনেকৈও কোৱা হয় অপৰিসমাপ্ত আৰু অপৌনঃপুনিক। এতিয়া আমাৰ 7 নম্বৰ প্ৰশ্নটোৰ সমাধান হৈ গৈছে। এতিয়া 8 নম্বৰ প্ৰশ্নটো চোৱা। 8 নম্বৰ প্ৰশ্নটো হ'ল 7/5 আৰু 11/9 মাজত থকা তিনিটা ভিন্ন অপৰিমেয় সংখ্যা উলিওৱা। এতিয়া চোৱা, প্ৰথমতে আমি 7/5ৰ দশমিক বিস্তৃতিটো উলিয়াই লওঁ। 5ক 7ৰে হৰণ কৰিলে হ'ব। 5টো 7তকৈ সৰু, গতিকে দশমিক দিলোঁ। দশমিক দিয়াৰ লগে লগে ইয়াত এটা শূন্য দিব লাগিব। 7 7 গুণ 49, 1 বাকী থাকিল। ইয়াত দশমিক দিয়াৰ লগে লগে আমি ইয়াত এটা শূন্য দিব লাগে। 7 এগুণ 7, বাকী থাকিল 3। ইয়াৰ সোঁফালে এটা শূন্য দিলে হ'ব 30। 7 4 গুণ 28, 2 বাকী থাকিল 20 হ'ল। 7 2 গুণ 14, 6 বাকী থাকিলে 60 হ'ল। 7 8 গুণ 56, 4 বাকী থাকিল 40 হ'ল। 7 5 গুণ 35, 5 বাকী থাকিল 50 হ'ল। 7 7 গুণ 49, 1 বাকী থাকিল 10 হ'ল। 7 এগুণ 7, 3 বাকী থাকিল 30 হ'ল। 7 4 গুণ 28। এতিয়া তোমালোকে চোৱা, ইয়াত আমি কি পাইছিলোঁ 7 1 4 2 8 5। ইয়াৰ পিছত এই অংকৰ থোপটোৰ পিছত আকৌ কি ওলাইছে 7 1। ইয়াৰ পিছত যদি আমি আকৌ হৰণ কৰোঁ 7 4 গুণ 28 কৰি দেখাইছোঁ। 7 4 গুণ 28, 2 বাকী থাকিল 20 হ'ল। 7 2 গুণ 14, 6 বাকী থাকিল 60 হ'ব। ঠিক তেনেকৈ আকৌ কি ওলাব 7 1 4 2 8 5। গতিকে আমি কি পালোঁ,
এই অংশখিনি 714285 714285 এনেকৈ বাৰে বাৰে ওলাই গৈ থাকিব গতিকে আমি ইয়াত এনেদৰে লিখো 714285 বাৰ ইয়াৰ পিছত আছে 11/9 এতিয়া 9ক 11 ৰে হৰণ কৰো 9 টো 11 তকৈ সৰু গতিকে আমি দশমিক দিলো ইয়াত হল 90 11 8 গুণ 88 বাকি থাকিল 2 20 হল 11 গুণ 11 9 বাকি থাকিল 90 হল 11 8 গুণ 88 2 বাকি থাকিল 20 হল 11 গুণ 11 9 বাকি থাকিল এতিয়া ইয়াত চোৱা আমি কি পালো 81 আমি এই হৰণ প্ৰক্ৰিয়াটো যদি আকৌ কৰি গৈ থাকো তেতিয়া হলে আমি ইয়াৰ পিছত পাম 81 ঠিক তেনেকৈ 81 এনেকৈ আমি পাই গৈ থাকিম গতিকে আমি ইয়াত কি লিখিম 11/9 সমান 0.81 বাৰ এতিয়া তোমালোকে প্ৰশ্নটো আকৌ এবাৰ চোৱা 5/7 আৰু 9/11 ৰ মাজত থকা তিনিটা ভিন্ন অপৰিমেয় সংখ্যা উলিওৱা এতিয়া 5/7 ৰ দশমিক বিস্তৃতিটো হ'ল 0.714285 বাৰ আৰু 9/11 ৰ দশমিক বিস্তৃতিটো হ'ল 0.81 বাৰ এতিয়া চোৱা 0.71 আৰু 0.81 আৰু 0.81 ৰ মাজত থকা আমি কিছুমান সংখ্যা পাম যেনে 0.72 0.73 0.74 এনেকৈ আমি কিছুমান সংখ্যা পাম এই সংখ্যাবিলাকক যদি আমি অবিৰত অপুনৰাবৰ্তিত হিচাপে লিখিব পাৰো তেতিয়া হলে আমি কি পাম 7/5 আৰু 11/9 ৰ মাজত থকা অপৰিমেয় সংখ্যাবিলাক পাম এতিয়া মই কেনে ধৰণে লিখো চোৱা এতেকে 5/7 আৰু 9/11 ৰ মাজত থকা তিনিটা অপৰিমেয় সংখ্যা হ'ল 720 7200 7200 72 ইয়াত কোনো এটা অংক বা কোনো অংকৰ থুপ বাৰে বাৰে ওলোৱা নাই গতিকে এইটো হ'ব অবিৰত অপুনৰাবৰ্তিত এটা দশমিক বিস্তৃতি আৰু এটা সংখ্যা হ'ল 0.7311 7311 73111 73111 73 ... আৰু এটা সংখ্যা চোৱা 0.742 7422 7422 7422 74 ... এতিয়া ইয়াত মই তিনিটা সংখ্যা লিখিলো প্ৰশ্নত তিনিটা ভিন্ন অপৰিমেয় সংখ্যা উলিওৱা বুলি কৈছিলে গতিকে মই ইয়াত তিনিটা সংখ্যা লিখিছো তোমালোকে 7/5 আৰু 11/9 ৰ মাজত আৰু এনেকুৱা অপৰিমেয় সংখ্যা লিখিব পাৰিবা মই কেইটামান লিখি দিছো 0.750 7500 75000 75000 75 আৰু এটা লিখি দেখাও 0.7610 76100 76100 76100 76 এই সংখ্যাবিলাক হ'ল অবিৰত অপুনৰাবৰ্তিত তোমালোকে এটা কথা জানা যে যিবিলাক সংখ্যাৰ দশমিক বিস্তৃতি অবিৰত অপুনৰাবৰ্তিত সেই সংখ্যাবিলাক অপৰিমেয় সংখ্যা গতিকে এই সংখ্যাবিলাক অপৰিমেয় সংখ্যা 7/5 আৰু 11/9 ৰ মাজত থকা তিনিটা ভিন্ন অপৰিমেয় সংখ্যা আমাক লিখিব দিছিল গতিকে আমি এনেকুৱা দশমিক বিস্তৃতিত থকা সংখ্যা লিখিলো যাৰ দশমিক বিস্তৃতিটো অবিৰত অপুনৰাবৰ্তিত গতিকে এই সমূহ সংখ্যা হ'ল অপৰিমেয় সংখ্যা
এতিয়া 8 নম্বৰ প্ৰশ্নটোৰ সমাধান হৈ গৈছে। এতিয়া আমি 9 নম্বৰ প্ৰশ্নটো কৰোঁ। 9 নম্বৰ প্ৰশ্নটো চোৱা। 9 নম্বৰ প্ৰশ্নটো হ'ল তলৰ সংখ্যাকেইটাক পৰিমেয় আৰু অপৰিমেয় হিচাপে শ্ৰেণীবিভক্ত কৰা। ইয়াত এই 5টা সংখ্যা দিছে। এই 5টা সংখ্যা কোনটো পৰিমেয় আৰু কোনটো অপৰিমেয় আমি নিৰ্ণয় কৰিব লাগে। প্ৰথমটো হ'ল √23। 23টো বৰ্গ সংখ্যা নহয়, গতিকে এইটো অপৰিমেয় সংখ্যা। ইয়াৰ পিছত আছে √225। 225ৰ বৰ্গমূল হ'ল 15, গতিকে এইটো কি হ'ব? পৰিমেয় সংখ্যা। তোমালোকে এটা কথা চোৱা, 15 স্কোৱাৰ ইজ ইকুৱেল টু 15 ইনটু 15 ইজ ইকুৱেল টু 15 5 গুণ 75 5 উকলিল 7 15 গুণ 15 15 7 22। 15 স্কোৱাৰ ইজ ইকুৱেল টু আমি কিমান পালোঁ? 225। গতিকে √225 ইজ ইকুৱেল টু 15। 15টো এটা পৰিমেয় সংখ্যা, গতিকে এইটো হ'ব পৰিমেয় সংখ্যা। ইয়াৰ পিছত আছে 0.3796। এইটো এটা পৰিসমাপ্ত দশমিক। সকলোবিলাক পৰিসমাপ্ত দশমিক পৰিমেয় সংখ্যা, গতিকে এইটো এটা পৰিমেয় সংখ্যা। ইয়াৰ পিছত আছে 7.478। ইয়াত এই তিনিটা অংক বাৰে বাৰে ওলাইছে। ইয়াক আমি এনেকৈ লিখিব পাৰোঁ 7.478 বাৰ। আমি এটা কথা জানো, যিবিলাক দশমিক বিস্তৃতি অবিৰত পুনৰাৱৰ্তিত সেইবিলাক পৰিমেয় সংখ্যা। এই সংখ্যাটো হ'ল অবিৰত পুনৰাৱৰ্তিত দশমিক, গতিকে এইটো হ'ব পৰিমেয় সংখ্যা। ইয়াৰ পিছত আছে 1.10 100 1000 1000001। তাৰপিছত আছে ডট ডট আছে, তাৰমানে ই অসীমলৈ বিস্তৃত। এতিয়া দশমিক বিন্দুৰ সোঁফালে যিবিলাক অংক আছে বা দশমিক বিন্দুৰ পিছত অংকৰ যিবিলাক থোপ আছে, ইয়াত কোনো এটা অংক বা কোনো এটা অংকৰ থোপ ৰিপিট হোৱা নাই। ইয়াত 10, এইটো হ'ল 100, এইটো হ'ল 1000, এইটো হ'ল 10000। যিহেতু ইয়াত দশমিক বিন্দুৰ সোঁফালে থকা এই অংকবিলাক কোনো এটা অংকৰ ৰিপিট হোৱা নাই বা কোনো কেইটামান অংকৰ থোপ ৰিপিট হোৱা নাই, গতিকে এইটো হ'ব অবিৰত অপুনৰাৱৰ্তিত। গতিকে আমি এটা কথা জানো, যিবিলাক সংখ্যাৰ দশমিক বিস্তৃতি অবিৰত অপুনৰাৱৰ্তিত সেই সংখ্যাবিলাক হ'ল অপৰিমেয় সংখ্যা, গতিকে এই সংখ্যাটো হ'ব অপৰিমেয় সংখ্যা। এতিয়া 9 নম্বৰ প্ৰশ্নটো হৈ গ'ল। আজি 7 নম্বৰ 8 নম্বৰ আৰু 9 নম্বৰ প্ৰশ্নকেইটাৰ সমাধান কৰিলোঁ। তোমালোকে নিশ্চয় বুজিব পাৰিছা। আজি এই অনুশীলনীটো শেষ হৈছে। পৰৱৰ্তী পাঠদানত আমি অনুশীলনী 1.4টো পঢ়াম। আজিলৈ ইমানেই। ধন্যবাদ।